dear childrens, আজি মই তোমালোকক punctuation marksৰ ওপৰত কম। Punctuation mark হৈছে যতি চিহ্ন, যিবোৰ চিহ্ন আমি বাক্য বা বাক্য খণ্ডত ব্যৱহাৰ কৰোঁ যাতে বাক্যটো অৰ্থপূৰ্ণ হয়। Punctuation means marks used in writing sentences and phrases. We use these marks in sentences to make clear meaning. মই ক'লোৱে যে যতি চিহ্নবোৰ আমি বাক্য বা বাক্য খণ্ডত ব্যৱহাৰ কৰোঁ যাতে বাক্যটো অৰ্থপূৰ্ণ হয়। এতিয়া ইয়াত মই তোমালোকৰ বাবে যতি চিহ্নখিনি লৈ আহিছোঁ। ইয়াত মই দুটা ভাগ কৰিছোঁ। ইয়াত যতি চিহ্নৰ নামখিনি লিখি দিছোঁ আৰু ইয়াত পাঞ্চুৱেশ্যন মাৰ্কছখিনি দিছোঁ। যতি চিহ্নবোৰ দেখাইছোঁ আৰু ইয়াত নামখিনি দেখাইছোঁ। এতিয়া প্ৰথম এইটো হৈছে ক্লু ষ্টপ লিখা আছে। এই চিহ্নটো হৈছে ক্লু ষ্টপ। এই চিহ্নটোক কোৱা হয় ক্লু ষ্টপ। মই তোমালোকৰ ব্যৱহাৰৰ বিষয়ে মই ইয়াৰ পাছত ক'ম। তাৰপাছত আহিলে এইটোক কোৱা হয় কমা। এই চিহ্নটোক কোৱা হয় কমা। আহিলে ইয়াৰ পাছত নেক্সট আহিলে কুৱেশ্যন মাৰ্ক। ইয়াক কোৱা হয় কুৱেশ্যন মাৰ্ক। এইটো হৈছে হাই এক্সক্লেমেশ্যন এক্সক্লেমেশ্যন মাৰ্ক হয় এইটো ভাববোধক চিন। মই এইটো তোমালোকক ক'ম পাছত, ব্যৱহাৰখিনি মই ক'ম ইয়াৰ পাছত। প্ৰথমে তোমালোকক চিহ্নখিনি দেখাই লৈছোঁ। এইটো হৈছে হাইফেন। এইটো হৈছে আণ্ডাৰলাইন। আণ্ডাৰলাইন বুলি কোৱা হয় এইডাল, এনেকৈ মাজ এডাল টানি দিয়া হয়। তাৰপিছত আহিলে ছেমিকলন। এইটোক কোৱা হয় ছেমিকলন। এইটোক কোৱা হয় কলন। কলন বুলি কোৱা হয় এইটো। এইটো হ'ল কোৱাটেশ্যন মাৰ্ক বা ইনভাৰ্টেড কমা বুলি কোৱা হয় এইটো। তাৰপিছত আমি এইটো পালোঁ এপ'ষ্ট্ৰোফিছ এছ। কি বুলি পালোঁ? এপ'ষ্ট্ৰোফিছ এছ। এতিয়া আমি ইয়াত দহটা পালোঁ ফুল ষ্টপ, কমা, কুৱেশ্যন মাৰ্ক, এক্সক্লেমেশ্যন মাৰ্ক, আণ্ডাৰলাইন, হাইফেন, ছেমিকলন, কলন, এপ'ষ্ট্ৰোফিছ এছ আৰু এইটো পালোঁ ইনভাৰ্টেড কমা বা কোৱাটেশ্যন মাৰ্কছ। এতিয়া ইয়াৰ পাছত আমি তোমাৰ